হে মাতৃ, নদী শ্রেষ্ঠা গঙ্গা, ভীষ্মময় তোমার সন্তান। যেন বিরহ বিদীর্ণ হরবিদ্ধ বিধ্বস্ত উপত্যকা, কোনেও নেজানিলে প্ৰতিজ্ঞাৰ লৌহ কাৰাগাৰৰ মাজত কাৰ প্ৰেমিক আছিল মই। যি আসন নাছিল গুৰু ৰাজসভাত, হৃদয়ৰ সেই আসনত অধিষ্ঠাতা আছিলা তুমি। তুমি মোৰ সপোন প্ৰেয়সী হ'ব পাৰা অম্বা। হস্তিনাপুৰৰ ৰাজপ্ৰসাদৰ দেৱালত এবাৰো প্ৰতিধ্বনিত কৰিব নোৱাৰিলো মোৰ হৃদয়ত তোমালৈ থকা সাগৰ সমভাল পোৱা। যৌৱন ফাগুনৰ ৰঙা ফুল ফুলা বতৰত হত্যা কৰিছিলো হৃদয়ৰ অলে গোপন ইচ্ছা। কোনেও নেজানিলে যৌৱন পলাশ বাগিচাত বহি হৃদয়ত কাৰ ছবি আঁকিছিলো মই। আনকি ব্যাসেও মহাকাব্যত সংলগ্ন নকৰিলে সেই অধ্যায়, যি অধ্যায় ৰচিত হৈছিল মোৰ কলিজাৰ কেঁচা তেজেৰে। হে মাতৃগংগা, হে মাতৃগংগা, যদিহে পালোহেঁতেন ইচ্ছা মৃত্যুৰ লগতে ইচ্ছা জন্মৰ বৰ, তেন্তে পুনৰ জন্ম ললোহেঁতেন তোমাৰ গৰ্ভত। প্ৰিয় মাতৃভূমি হস্তিনাপুৰৰ খোলা তুমুলি, আকৌ প্ৰসাৰিত কৰিলোহেঁতেন মোৰ এই দুহাৰ। পুৰণি ভুলবোৰ শুধৰাই সজালোহেঁতেন নতুন জীৱন। ৰক্তাক্ত কুৰুক্ষেত্ৰক পৰিৱৰ্তন কৰিলোহেঁতেন জীৱনৰ ৰণভূমিলৈ। কিন্তু কালৰ দুৰ্নিবাৰ গতিত যদিহেঁতেন এইবোৰৰ মূল্যই বাকুত। সূৰ্যৰ উত্তৰায়ণ হলেই গুচি যামগৈ ধৰণীৰ পৰা।